মন মনে রই সাই রই বই হেল্ল' আজি আমি লোকে বগীবিল আহিছোঁ, বগীবিলত লোকেশ্যন চাব আহিছোঁ। অহা আপোনাৰ কি বুলি কয় 24 তাৰিখে এটা শ্বুট আছে মানে, চ' সেইকাৰণে আজি লোকেশ্যনটো চাব আহিছোঁ। ইয়াতে বেষ্ট জেগা হয়, চ' সেইকাৰণে ধুনীয়াকৈ জেগাকেইটা চাই ল'লোঁ এণ্ড শ্বুটকেইটা ক'ত ক'লম, ফাইনেল ডিচিশ্যন হৈ গ'ল। এইডোখৰতে ধুনীয়া জেগা এটা পালোঁ আৰু বালি তাত ল'মগৈ, আৰু এতিয়া ধুনীয়াকৈ চানচেট ভিউ হৈছে, সেইবোৰ দেখাইছোঁ। অ'কে চাওক, চ' আপোনাৰ দেখিছে পুৰা চানচেট হৈ বেলটো সোমাই গ'লগৈ ধুনীয়া, আৰু ধুনীয়াকৈ চিনেমেটিক ভিডিঅ' বনাই ল'লোঁ এতিয়া। আৰু খুবেই ভাল লাগিছে আহি কেনে এইডোখৰত, আহি এনেই ভাল লাগে জেগাডোখৰ, এটা ধুনীয়া এটা চানচেট পাওঁ আমি। হা হা, ইউটিউবাৰ ক'ৰ পাইছা, কাহ যায়? চ' হেল্ল' ছাৰ, হাই, আপোনাৰ নাম? মেৰা নাম হে সচিন পুৰী। অ'কে, কাহাঁ চে আপলোক? দিনজান মিলিটাৰী ষ্টেচন। অ'কে, কেছে লাগা আজ আকে? বহুত বঢ়িয়া। অ'কে, সবকো আনা চাহিয়ে ইয়াহাঁ পে, শিপ পৰ লঞ্চ বহুত বঢ়িয়া, বহুত মজা আয়া। অ'কে, এণ্ড আপ ফেমিলি কে সাথ আয়ে নে? হ্যাঁ, ফেমিলি কে সাথ। সো আচ্ছা লাগা না আকে? বহুত আচ্ছা লাগা, সবকো আনা চাহিয়ে, বহুত বঢ়িয়া হে। মোহনবাড়ি সে থোড়া হি দূর হে। মোহনবাড়ি সে হে না? হ্যাঁ। আজ হাম লোকেশন দেখনে কে আয়া, হাম একটো শুট হে না ইধর মে, ইসলে আজ লোকেশন দেখা, আর ইধর আতা হে আমরা ঘর, জাদা তো নাহি দিবগর মে। হ্যাঁ, আচ্ছা লাগতা আকে, ভেরি নাইস। ওকে, থ্যাংক ইউ। সো ভাল লাগে কি বলি কয় মানুহ হেৰি লগ পায়, এইফালে পুরা গাড়ি সারি আছে, চাব পাৰিব। আর আজি বহুত মানুহ আছে দেই, বাপরে মানে কি কম আর, মানে আজি মানুহ জনকে বহুত আছে ন, আজি নিচিনা নাই দেখা, আজি বহুত অফিসারবিলাক আহিছে, ডাঙর ডাঙর হেৰিবিলাক আহিছে। ওকে, সো আপুনি আহিছে আর লোকেশন শুটিং হেৰি লবৰ কাৰণে, আই ডোন্ট নো ইয়াৰ জেগাডোখৰ এনেই খুব এটা ভাল লাগে। সো আমার শ্বুটিং হব জনপ্রিয় আপনার কি বুলি কয় এক্টরের শ্যুট করি ফার্স্ট টাইম, সো আই ডোন্ট নো লাইক ভাব লাগি গেছে উঠোতে উঠোতে। ওকে, এইবিলাক চাব পাৰিব, পুরা গাড়ি আছে। সো যাওঁ এতিয়া ঘৰলৈ, আমাৰ ধুনীয়াকৈ আজি লোকেশ্যন আমি চিনেমেটিক শ্বট লৈ ল'লোঁ, ইয়াত আহিব পাৰে আপোনালোকেও। দিছ ইজ ৰিয়েলি ৱৰ্থ ইট প্লেচ টু ভিজিট ইন চানচেট টাইম, লাইক ইউ ন' চানচেট ভিউ, বেষ্ট চানচেট ভিউ। ওপৰৰ পৰা তলত উঠিলোঁ কাৰণে বহুত ভাগৰ লাগি গ'লগৈ, এণ্ড বগীবিলত আহি ফূৰ্তি বেলেগ লাগে। আমাৰ নিয়াৰ ভাগৰ গৈছে, বেগ চেগ ধৰাই দিছোঁ, গধূলি হৈছেগৈ, আমি যাওঁ ধুনীয়াকৈ আৰু টাইম লাগিলে ঘূৰি দিয়ে কাহে কেমেৰা মেন পানীতে ঘৰ পানে এখনতে দিগদাৰ হ'বি, বেলিটো আজি সোনকালে ডুবিলে, আজি আগৰ নিচিনা ইমান হেৰিকৈ দেখি নাপালোঁ ইয়ে ন, বস্তুটো আগতে একদম ৰঙাকৈ নামি আহে, বস্তুটো ভাল লাগে। চ' এয়া এয়া খাব লাগিবলগৈ, চ' কিবা খাবাগৈ নে কি কোৱা, কিবা খোৱাবা আৰু তুমি কি খাবা, কিনা কেমেৰা কাটি আহে তুমি কওঁ কিয়া কৰেগৈ। চ' চ' এতিয়া আমি লোকেশ্যনৰ কাৰণে বিচাৰিছোঁ জেগা কি কৰিম, এতিয়া লোকেশ্যন এই নদী ভাজত ভাল লাগিছে বালিখিনিত, আৰু এইফালে জেগাডোখৰ লৈছোঁ, সেইডোখৰ লৈছোঁ, আৰু হেৰি বালিডোখৰ ল'মগৈ, চ' এইকেইটা আমাৰ জেগা হ'বগৈ। আৰু এইফালে গ্ৰীণ গ্ৰীণ আছে, এইখিনি ভাল লাগিব, আৰু আহিব ন ইয়াৰ ল'ম কি কথা দেখা যায় এতিয়া হ'বা। চ' সেইডোখৰতে মানুহ এজন অফিচাৰ, সেই অফিচাৰ ক'লে ন মোহনবাৰী অফিচাৰ এজনে মানে আমাক আজি ইয়াত বগীবিলত আহিছেতো, মই ব্লগিং কৰি থকাৰ কাৰণে মোৰ ওচৰত আহি কৈছে, ব্লগিং কাৰ কৈছে, তাৰপৰা সি ক'লে মোৰ ৰেকৰ্ড কৰা এনেকৈ, মোৰ এনেকৈ এনেকৈ হেৰি হয় বুলি, চ' ধুনীয়াকৈ হেৰি এটা লৈ ল'লোঁ আৰু। মানুহ হ'লে এনেকুৱা ফ্ৰেণ্ডলি হ'ব লাগে, মানে একচুৱেলি চাওক
বেসিক্যালি মই কি হয় দে সব মই দিতে মানে বাহিৰ শিলং শিলং বা আদি গাঁৱত আসাম গ'লে মানে কি হ'ল তাত মানুহবিলাক বহুত ফ্ৰেণ্ডলি পাওঁ তাত সিহঁতি মানে কি হ'ল দেউতা কেমেৰা বা আদি কৈ দেখে ন সিহঁতি নিজে ওচৰত আহি কিবা এটা বা ক'ব ফ্ৰেণ্ডলি হেৰিবিলাক কয় ন কিন্তু আমাৰ ইয়াত মানুহবিলাক কি কয় ৰিয়েকশ্যনটো বেলেগ হয় কিবা লাজ কয় কিবা মানে কি ক'ম আৰু এইটো লাহে লাহে শেষ হৈছে খালী আমাৰ মানুহখিনিও এইটো লাহে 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 মানে চ' তাকে আৰু নতুন মানুহ এনেকৈ লগ পালে ভাল লাগে এনেকৈ আমাৰ জীৱনটো এনেকুৱাই ন আমি লাইফত মানুহ লগ পাই গৈ থাকোঁ জীৱনত নতুন নতুন মানুহ বহুতখিনি মানুহ আমি কি কৰোঁ বহুত মানুহ আমাৰ লাইফত আহে কিছুমান আহে জাষ্ট টেম্পৰাৰী কিছুমান পাৰ্মানেণ্ট লাইক বাট এভৰিডে এভৰি ইউ ন' লাইক নিউ মেমৰিজ মানুহেই হওক বা বস্তুৱেই হওক জীৱনত এনেকুৱা হয় আমি যি বস্তুক আমি বেছি ভাল পাব নালাগে লাইক যদি মানে যি হওক টকা পইচা হওক মানুহ যি হওক যদি বেছি ভাল পাই ল'ব ন সেই বস্তুটো এসময় গৈ প্ৰব্লেম হয়গৈ লাইক সেয়া হওক মানুহৰ সম্পৰ্কৰ ক্ষেত্ৰত হওক বা আদি কৰি যিয়ে হওক যি বস্তু হ'লেও আৰু কি ভাল হৈছে গাড়ী মানুহবিলাক আহিছে এইফালে হেৰি চলি আছে ফটো শ্বট ভিডিঅ' শ্বট চলি আছে তাৰপিছতে আমাৰ বগীবিলখন লাহে লাহে মানে জানো টুৰিষ্ট হেৰিটো বনি গৈছে আৰু ন মানুহ মানে আহিব ধৰিছে আৰু ধুনীয়া ধুনীয়া জেগাৰ পৰা মানুহবিলাক আদি কৰি এটা মানে বেষ্ট ছানছেট ভিউ পাৰ্টি কৰি গোটেইখিনি পায় বস্তুখিনি চ' কাৰণে ভাল লাগিছে যাতে অসমখন পপুলাৰ হওক মই সেইটোৱে বিচাৰোঁ ন লাইক